গুড মৰ্ণিং অসম, এতিয়া ৰাতিপুৱা 5 বাজিছে আৰু মই লৈ আহিছোঁ আপোনালোকলৈ আজিৰ দিনটোৰ গুৰুত্বপূৰ্ণ ৰাশিফল। আজি ৰবিবাৰ, ভাদ মাহৰ 12 তাৰিখ, ইংৰাজী 29 আগষ্ট 2021 চন। বন্ধু বান্ধৱীসকল, যদি এতিয়ালৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰতে থকা বেল আইকনটো ক্লিক কৰি দিব। এতিয়াও ৰাশিফল শিতানলৈ আগবাঢ়ি যাওঁ। প্ৰথম ৰাশিটো হৈছে মেষ ৰাশি। আপোনাৰ ঘৰুৱা সমস্যাই আপোনাক মানসিক অশান্তি দিব পাৰে। জীৱনৰ চকৰিটো সুচাৰুৰূপে চলাব বিচাৰিলে আপুনি ধনৰ বিষয়টোত বিশেষ মনোযোগ দিয়া দৰকাৰ। আপুনি আপোনাৰ পৰিয়ালৰ লগত সকলো কথাতে সহমত নহ'বও পাৰে। অৱশ্যে আপোনাক তেখেতসকলৰ অভিজ্ঞতাৰ পৰা শিকিব চেষ্টা কৰিব লাগে। অবৈধ প্ৰেম সম্পৰ্ক আপোনাৰ মান সন্মান শেষ কৰি দিব পাৰে। ৰাতি আজি আপোনাৰ ঘৰৰ মানুহৰ পৰা দূৰত থাকি ঘৰৰ ছাদত বা ওচৰৰ পাৰ্কত খোজকাঢ়ি ফুৰাটো পচন্দ কৰিব। আপোনাৰ জীৱনসংগীৰ এলেহুৱা প্ৰকৃতিয়ে আপোনাৰ বহুত কামত সমস্যাৰ সৃষ্টি কৰিব পাৰে। যি কাম আপুনি আজি সম্পূৰ্ণ কৰিবলৈ সমৰ্থ সেই কাম কাইলৈ বুলি পেলাই নথলে আপোনাৰ বাবে ভাল। মেষ ৰাশিৰ ব্যক্তিসকলৰ আজিৰ দিনটোৰ বাবে লাকি নাম্বাৰ হ'ল 9। প্ৰতিকাৰ, 9 বছৰতকৈ কম বয়সৰ কন্যাক ভোজন কৰালে আপোনাৰ সুস্বাস্থ্য অটুট থাকিব। 2 নম্বৰ ৰাশিটো হ'ল বৃষ ৰাশি। নিজৰ খোৱা বোৱাৰ ওপৰত বিশেষ ধ্যান দিয়ক। বিশেষকৈ মাইগ্ৰেনৰ ভুক্তভোগীসকল সময়ত খোৱা বোৱা কৰিব লাগে, নহ'লে সিহঁতক ব্যৰ্থকৈ ভাৱনাত্মক হতাশাৰ সন্মুখীন হ'ব। কোনোবা ডাঙৰ সজাতি দল এটাত অংশীদাৰ হোৱাটো আপোনাৰ বাবে ভাল বুলি পৰিগণিত হ'ব পাৰে। অৱশ্যে আপোনাৰ সেই হিচাপে খৰচো বাঢ়িব পাৰে। সন্তানৰ স্বাস্থ্য আপোনাৰ অশান্তিৰ কাৰণ হ'ব পাৰে। প্ৰেমৰ শক্তিয়ে আপোনাক প্ৰেম কৰাৰ এক কাৰণ দিব। আজি আপুনি গুৰুত্বপূৰ্ণ বিষয়সমূহত মনোযোগ দিয়াৰ প্ৰয়োজন আছে। যদি আপুনি বৈবাহিক জীৱনত বহুত দীঘলীয়া সময়ৰ পৰা অসুখী হৈ আছে তেন্তে আজিৰ দিনা আপোনাৰ অৱস্থা ভাল হোৱা যেন অনুভৱ কৰিব। নিসংগতা কেতিয়াবা বহুত জটিল হ'ব পাৰে, বিশেষকৈ তেতিয়া যেতিয়া আপোনাৰ তাত কৰিবলৈ একো গুৰুত্বপূৰ্ণ কাম নাথাকে। ইয়াৰ পৰা হাত সাৰিব চেষ্টা কৰক আৰু বন্ধুসকলৰ লগত সময় অতিবাহিত কৰক। বৃষ ৰাশিৰ ব্যক্তিসকলৰ বাবে আজিৰ দিনটোৰ লাকি নাম্বাৰ হ'ল 7। প্ৰতিকাৰ, সুগন্ধি দ্ৰব্য, ধূপকাঠি আদি নিজেও ব্যৱহাৰ কৰক আৰু অন্যক উপহাৰস্বৰূপে দিয়ক। 3 নম্বৰ ৰাশিটো হ'ল মিথুন ৰাশি। মানসিক শান্তিৰ বাবে হতাশাৰ কাৰণসমূহ সমাধান কৰক। যদি আপুনি বহুত দিনৰ পৰা আৰ্থিক লোন লোৱাৰ বাবে যোগাযোগ কৰি আছে তেন্তে আজি আপুনি লোন পাব পাৰে। সন্তানৰ লগত জড়িত সমস্যাসমূহৰ সমাধান উলিয়াবৰ বাবে অলপ সময় বেলেগকৈ ওলোৱাক। আপুনি উদাৰতা আৰু স্নেহেৰে ভৰা প্ৰেমৰ উপহাৰ পাব পাৰে। এই ৰাশিৰ জাতকসকল আজি ভাই ভনীৰ লগত ঘৰত চিনেমা অথবা খেল দেখিব পাৰে। এনে কৰিলে আপোনালোকৰ মাজত মৰম বাঢ়িব। আপুনি অনুভৱ কৰিব যে আপোনাৰ বৈবাহিক জীৱন বহুত ধুনীয়া হয়। আপুনি বহুত কিবাকিবি কৰিব বিচাৰে, তথাপিও আজি আপুনি বহুত কাম পিছলৈ কৰিব বুলি স্থগিত কৰি থ'ব পাৰে। দিনটো শেষ হোৱাৰ আগতে কিছুমান কাৰ্য কৰি থ'ব যত্ন কৰক, নহ'লে আপুনি অনুভৱ কৰিব যে গোটেই দিনটো এনেই গুচি গ'ল। মিথুন ৰাশিৰ ব্যক্তিসকলৰ বাবে আজিৰ দিনটোৰ লাকি নাম্বাৰ হ'ল 6। প্ৰতিকাৰ, সৎ চৰিত্ৰ ৰক্ষা কৰিবৰ বাবে মিছা কথা নক'ব। 4 নম্বৰ ৰাশিটো হ'ল কৰ্কট ৰাশি। আপোনাৰ বিনম্ৰ স্বভাৱৰ সকলোৱে প্ৰশংসা কৰিব। কিছুমান মানুহে আপোনাক অতি প্ৰশংসা দি উপচাই দিব পাৰে। ৰাতিৰ সময়ছোৱাত আপোনাৰ অৰ্থ লাভৰ পূৰ্ণ সম্ভাৱনা আছে, কাৰণ আপোনাৰ দিয়া ধন আপুনি ঘূৰাই পাব পাৰে। যদি আজি আপুনি আপোনাৰ পৰিচিত লোকসকলৰ ওপৰত নিজৰ মতামত নিক্ষেপ কৰিব বিচাৰে তেন্তে আপোনাৰ হিতৰ হানি হ'ব পাৰে। পৰিস্থিতিৰ সন্মুখীন ধৈৰ্য সহকাৰে কৰা উচিত, যাতে তাৰ ফলত ভাল পৰিণাম পাব পাৰে। সতেজ ফুলৰ দৰে আপোনাৰ প্ৰেমতো সতেজতা বাহাল ৰাখক। নিজৰ ফুলবোৰত আপুনি কাম কৰা উচিত, এইবাবে আপুনি নিজৰ বাবে সময় উলিওৱা উচিত। আপোনাৰ জীৱনসংগিনী আপোনাক অনুভৱ কৰাব পাৰিব যে স্বৰ্গ এই মুহূৰ্ততে আছে। দিনৰ আৰম্ভণিতে আজি এটা বেয়া খবৰ পাব পাৰে,
যাৰ বাবে আপোনাৰ গোটেই দিন বেয়া হৈ যাব পাৰে। আজি নিজৰ মনক নিয়ন্ত্ৰণ কৰা শিকক। কৰ্কট ৰাশিৰ ব্যক্তিসকলৰ বাবে আজিৰ দিনটোৰ লাকি নাম্বাৰ হ'ল 2। প্ৰতিকাৰ, ভগৱান শিৱ, ভৈৰৱ আৰু হনুমানক দৈনিক পূজা কৰক, পৰিয়ালত সুখ আৰু শান্তি লাভ হ'ব। 5 নম্বৰ ৰাশিটো হ'ল সিংহ ৰাশি। আপোনাৰ বিনম্ৰ স্বভাৱৰ সকলোৱে প্ৰশংসা কৰিব। কিছুমান মানুহে আপোনাক অতি প্ৰশংসা দি উপচাই দিব পাৰে। দূৰণিবটীয়া যাত্ৰাই আপোনাক ভাগৰুৱা কৰি তুলিব, কিন্তু যাত্ৰা আপোনাৰ বাবে আৰ্থিক দিশত লাভ কঢ়িয়াই আনিব পাৰে। এনেকুৱা বন্ধুৰ লগত বাহিৰত ফুৰিব যাওক যিয়ে আপোনাৰ সমস্যা আৰু প্ৰয়োজনসমূহ বুজিব পাৰে। অন্য শক্তি আপুনি নিজৰ পুৰণি ফুলসমূহ পাহৰাই দি নিজৰ জীৱনক অৰ্থপূৰ্ণ কৰি তুলিব। যদি আপুনি ভাবে যে বন্ধুৰ লগত প্ৰয়োজনতকৈ অধিক সময় অতিবাহিত কৰা আপোনাৰ বাবে ভাল, তেন্তে আপুনি ভুল। এইবোৰে আপোনাক আহিবলগা সময়ত বিপদত পেলাব পাৰে। আপোনাৰ জীৱন লগৰী আপোনাৰ দুৰ্বলতাখিনিক আপোনাক দুৰ্বল কৰি নিদিব, যাৰ বাবে আপুনি বহুত সুখী অনুভৱ কৰিব। গ্ৰহই আজি ধাৰ্মিক কাম কাজ যেনে মন্দিৰত যোৱা, দান বৰঙণি আগবঢ়োৱা আৰু ধ্যান কৰা আদিৰ দিয়া দিব। সিংহ ৰাশিৰ ব্যক্তিসকলৰ বাবে আজিৰ দিনটোৰ লাকি নাম্বাৰ হ'ল 1। প্ৰতিকাৰ, নিজৰ ইষ্ট দেৱতা হালধীয়া ফুল অৰ্পণ কৰক, ইয়াৰ ফলত আৰ্থিক স্থিতি ভালে থাকিব। 6 নম্বৰ ৰাশিটো হ'ল কন্যা ৰাশি। আকাশত ধোঁৱাচান পাতি থাকোঁতে সময় খৰচ নকৰিব, ভাল কামবোৰত সময় দিব কাৰণে নিজৰ শক্তি আৰু ঊৰ্জা বজাই ৰাখক। আপোনাৰ ঘৰৰ লগত জড়িত নিৱেশ আপোনাৰ বাবে লাভ কঢ়িয়াই আনিব। আপোনাৰ পৰিয়ালৰ সদস্যসমূহ আৰু বন্ধুৰ লগত কটাবলৈ পৰ্যাপ্ত পৰিমাণৰ সময় লাভ কৰিব। আপোনাৰ প্ৰিয়জনৰ পৰা অহা এক ফোনে আপোনাৰ গোটেই দিন ধুনীয়া কৰি দিব। আপুনি যোৱাকেইদিন অফিচৰ কাম আধৰুৱা থৈ দিছিলে, যাৰ ফলস্বৰূপে আপুনি আজি অৱসৰ সময়তো অফিচৰ কাম কৰিব লাগিব। আজিৰ দিনটো আপোনাৰ বৈবাহিক জীৱনৰ সকলোতকৈ শ্ৰেষ্ঠ দিন হ'ব। কোনোবা নিকটতম আৰু পুৰণি বন্ধুক লগ পাই আজি আপুনি অতীত ৰোমন্থন কৰি সুখ অনুভৱ কৰিব পাৰিব। কন্যা ৰাশিৰ ব্যক্তিসকলৰ বাবে আজিৰ দিনটোৰ লাকি নাম্বাৰ হ'ল 7। প্ৰতিকাৰ, দেহত ভিন্ন ৰঙৰ দাগ থকা কুকুৰ ঘৰত ৰাখি পালন কৰিলে স্বাস্থ্যৰ উন্নতি হ'ব। 7 নম্বৰ ৰাশিটো হ'ল তুলা ৰাশি। নিজৰ ক্ষমতা তথা দক্ষতাসমূহক চিনাক্ত কৰক, কাৰণ আপোনাৰ ভিতৰত শক্তিৰ নহয় আনকি ইচ্ছা শক্তিৰে কমি আছে। অংশীদাৰী ব্যৱসায়সমূহত বিনিয়োগ কৰাৰ পৰা দূৰত থাকক আৰু বেছি চোকালোক থকা আৰ্থিক যোজনাসমূহত বিনিয়োগ নকৰিব। সন্তানৰ পৰা পোৱা খবৰে আপোনাৰ দিন ভাল কৰি তুলিব পাৰে। ৰোমান্টিক মনোভাৱসমূহত হঠাতে পৰিৱৰ্তন আহিব পাৰে। সময়ৰ সদব্যৱহাৰ কৰিবৰ বাবে আপুনি আজি পাৰ্কত ফুৰিব যোৱাৰ পৰিকল্পনা কৰিব পাৰে, কিন্তু তাত কোনোবা অচিনাকি লোকৰ লগত আপোনাৰ তৰ্ক হোৱাৰ বাবে আপোনাৰ মন বেয়া হৈ যাব। আপোনাৰ আৰু আপোনাৰ জীৱনসংগীৰ মাজত কোনোবা অচিনাকিৰ অশান্তিৰ কাৰণ হ'ব পাৰে। আজি এনেকুৱা এটা দিন যিদিনা ঘড়ীৰ কাঁইটডাল বহুত লেহেমীয়া গতিত চলিব আৰু আপুনি গোটেই দিন বিচনাতে পৰি থাকিব, কিন্তু ইয়াৰ পিছত আপুনি বহুত সতেজতা অনুভৱ কৰিব, কাৰণ এই জিৰণি আপোনাৰ বাবে বহুত আৱশ্যকীয় আছিল। আজিৰ দিনটোৰ তুলা ৰাশিৰ বাবে লাকি নাম্বাৰ হ'ল 3। প্ৰতিকাৰ, ওম ভৌমাই নম এই মন্ত্ৰটো 11 বাৰ নিয়মিতভাৱে উচ্চাৰণ কৰিলে প্ৰেম জীৱন সুখৰ হ'ব। 8 নম্বৰ ৰাশিটো হ'ল বৃশ্চিক ৰাশি। বন্ধুৱে আজি আপোনাক কোনোবা বিশেষ মানুহৰ চিনাকি কৰাই দিব যিয়ে আপোনাৰ জীৱনত এক গভীৰ প্ৰভাৱ পেলাব। যিবিলাক লোকে কোনোবা অজ্ঞাত লোকৰ পৰামৰ্শ অনুযায়ী ক'ৰবাত আৰ্থিক বা অন্য কিবা পণ্য নিৱেশ কৰিছিল, সিহঁতৰ আজি লাভ হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। আপোনাক সম্পূৰ্ণ আশ্চৰ্যত ৰাখি আপোনাৰ ঠাল হৈ আপোনাৰ ভাই ককায়েক আপোনাৰ সন্মুখত আহিব। আপুনি পৰস্পৰে পৰস্পৰৰ সুখৰ বাবে পৰস্পৰৰ সহযোগ আৰু লগত মিলি কাম কৰাটো জৰুৰী। মনত ৰাখিব যে সহযোগ জীৱনৰ কেন্দ্ৰবিন্দু হয়। আপোনাৰ প্ৰিয়জনৰ অনুপস্থিতিত আপুনি নিজে খালী খালী অনুভৱ কৰিব। আজিৰ দিনটোৰ অধিকাংশ সময় বস্তু কিনোতে আৰু আন কিছুমান কাম কৰোঁতে শেষ হ'ব। জীৱনসংগীৰ ফালৰ পৰা আপুনি আজি মনত আঘাত পাব পাৰে, যাৰ বাবে আপুনি হতাশ হৈ যাব পাৰে। স্বাস্থ্য ভালে ৰাখিবৰ বাবে দৌৰাটো আপোনাৰ পক্ষে লাভদায়ক হ'ব, কাৰণ দৌৰাটো বিনামূল্য হোৱাৰ লগতে এটা ভাল শাৰীৰিক ব্যায়ামো হয়। বৃশ্চিক ৰাশিৰ ব্যক্তিসকলৰ বাবে আজিৰ দিনটোৰ লাকি নাম্বাৰ হ'ল 4। 9 নম্বৰ ৰাশিটো হ'ল ধনু ৰাশি।
গৰ্ভৱতী মহিলাসকলে আজিৰ দিনটোত সাৱধান হোৱা ভাল। যিসকল লোকে ঋণ লৈ থৈছিল আগতে সিহঁতক আজি ঋণ পৰিশোধ কৰিব লাগিব পাৰে, যাৰ ফলত আৰ্থিক স্থিতি দুৰ্বল হৈ পৰিব পাৰে। ঘৰত বহুত দিনৰ পৰা পেলাই থোৱা কাম আজি আৰু অলপ সময়লৈ সম্পূৰ্ণ কৰিব পাৰিব। আজি ৰোমাঞ্চৰ বাবে ভাল বতৰ নহয়, কাৰণ আপোনাৰ প্ৰিয়জনৰ আজি অলপ অধিক আশাবাদী হোৱাৰ আশংকা আছে। ঘৰত পৰি থকা পুৰণি বস্তু এটা আপুনি পাব পাৰে, যাৰ বাবে আপোনাৰ শৈশৱৰ দিনৰ কথা মনত পৰিব আৰু গোটেই দিন অকলে কটাব। আপোনাৰ জীৱনসংগীক ছাৰপ্ৰাইজ দি থাকক, নহ'লে তেখেতে নিজকে আপোনাৰ জীৱনত নিজক মহত্বহীন বুলি ভাবিব ধৰিব। আপোনাৰ গুণবোৰে আজি আপোনাৰ বেলেগৰ মাজত প্ৰশংসাৰ পাত্ৰ কৰি তুলিব পাৰে। ধনুৰাশিৰ ব্যক্তিসকলৰ বাবে আজিৰ দিনটোৰ লাকি নাম্বাৰ হ'ল 7। প্ৰতিকাৰ, কলা বগা গাই গৰুক খাদ্য খুৱাব। 10 নম্বৰ ৰাশিটো হ'ল মকৰ ৰাশি। আপোনাৰ দিনৰ আৰম্ভণি ব্যায়ামেদি কৰক। এইটোৱে সেই সময় যেতিয়া আপুনি নিজৰ বিষয়ে ভাল অনুভৱ কৰিব আৰম্ভ কৰিব, আৰু এই ব্যায়াম কৰা অভ্যাসটো দিনৰ ৰুটিনৰ লগত অন্তৰ্ভুক্ত কৰক আৰু নিয়মিত ৰখাৰ চেষ্টা কৰক। যদিও আজি আৰ্থিক অৱস্থা বহুত ভাল থাকিব, কিন্তু আপুনি যধে মধে খৰচ কৰাৰ পৰা বিৰত থাকিব লাগিব। আপোনাৰ বিচাৰ তথা চিন্তাধাৰা আপোনাৰ বন্ধু আৰু আত্মীয়ৰ ওপৰত নিক্ষেপ কৰিব চেষ্টা নকৰিব, কাৰণ এয়া কৰাটো আপোনাৰ বাবে কোনেও লাভদায়ক বুলি প্ৰমাণিত নহ'ব। আনকি এনেকুৱা কৰাৰ বাবে সিহঁতে আপোনাক বেয়া পাব পাৰে। আজি আপুনি কিছু অন্য ধৰণৰ ৰোমাঞ্চ অনুভৱ কৰিব। অধিবক্তাৰ ওচৰলৈ গৈ আপুনি আইনী পৰামৰ্শ লোৱাৰ বাবে আজি বহুত ভাল দিন। আপুনি নিজৰ বৈবাহিক জীৱনৰ সকলো বেয়া স্মৃতিবোৰ পাহৰাই পেলাওক আৰু আজি দিনটোৰ ভৰপূৰ আনন্দ লওক। 11 নম্বৰ ৰাশিটো হ'ল কুম্ভ ৰাশি। আপুনি নিজৰ ভাৱনাৰ ওপৰত নিয়ন্ত্ৰণ ৰখাৰ আৱশ্যক আছে। আপুনি পইচা আয় কৰিবলৈ বহুত উৎসৰ সন্ধান পাব। পৰিয়ালৰ সদস্যৰ লগত সন্তুষ্টিৰে ভৰা সময় অতিবাহিত কৰক আৰু এটি শান্ত দিন উপভোগ কৰক। যদি লোকসকল সমস্যাৰ লগতলৈ আপোনাৰ কাষ চাপে, তেন্তে আপুনি সিহঁতক অৱহেলা কৰক আৰু সিহঁতক নিজৰ মানসিক শান্তি ভংগ কৰাৰ পৰা বিৰত ৰাখক। প্ৰেমৰ ফালেদি চাব গ'লে আজি এক ৰোমাঞ্চকৰ দিন। সন্ধিয়াৰ সময়ত এক বিশেষ যোজনা বনাওক আৰু যিমান পাৰে সেই সময়খিনিক সিমান মায়াময় কৰাৰ চেষ্টা কৰক। টেক্স আৰু বীমা সন্দৰ্ভত আপুনি অধিক গুৰুত্ব দিয়াৰ আৱশ্যক আছে। জীৱনসংগীৰ লগত অলপ হাঁহি কিকিন্দালি অলপ ধেমালিয়ে আপোনাৰ কৈশোৰৰ স্মৃতি ঘূৰাই অনাত সক্ষম হ'ব। আজি ঘৰৰ ছাদত শুই আকাশখন চাই এক অজান প্ৰশান্তি অনুভৱ হ'ব। আজি আপোনাৰ ওচৰত ইয়াৰ বাবে পৰ্যাপ্ত সময় হ'ব। কুম্ভ ৰাশিৰ ব্যক্তিসকলৰ বাবে আজিৰ দিনটো লাকি নাম্বাৰ হ'ল 2। এতিয়া আহিছোঁ 12 নম্বৰ অৰ্থাৎ শেষ ৰাশিটোলৈ। 12 নম্বৰ ৰাশিটো হ'ল মীন ৰাশি। নিজৰ ধৈৰ্য নেহেৰুৱাব, বিশেষকৈ বেয়া পৰিস্থিতিত, জটিল পৰিস্থিতিত। ভৱিষ্যতলৈ যাতে আপোনাৰ আৰ্থিক অৱস্থা আৰু শক্তিশালী হয় তাৰ বাবে এতিয়াৰ পৰাই ধন জমা কৰা আৰম্ভ কৰা উচিত। ঘৰত হোৱা কিছু পৰিৱৰ্তনে আপোনাক ভাবুক বনাব পাৰে, কিন্তু আপুনি আপোনাৰ ভাবনা পৰিয়ালৰ সন্মুখত প্ৰকাশ কৰাত সফল হ'ব, যিজনে সঁচাকৈ আপোনাক বুজি পায়। আপোনাৰ সততা আৰু মৰমেৰে ভৰা প্ৰেমত যাদু কৰাৰ ক্ষমতা আছে। অচিনাকি লোকৰ লগত কথা পতা ভাল, কিন্তু তেখেতক ভাললৈ ভালকৈ নজনাকৈ নিজৰ জীৱনৰ কথা কৈ আপুনি অকল নিজৰ সময়ে অপচয় কৰিব। আপোনাৰ চিনাকি মানুহৰ কিছু কামৰ বাবে আপোনাৰ জীৱনসংগী আকৌ আপোনাৰ প্ৰেমত পৰি যাব পাৰে। সফলতা প্ৰাপ্তিৰ বাবে সপোন দেখাটো কোনো ভুল কাম নহয়, কিন্তু সদায় দিবা সপোনত ভুল গৈ থাকিলে আপোনাৰে বৃহৎ লোকচান হ'ব। মীন ৰাশিৰ ব্যক্তিসকলৰ বাবে আজিৰ দিনটোৰ লাকি নাম্বাৰ হ'ল 3। প্ৰতিকাৰ, ভগৱানত বিশ্বাস ৰাখক আৰু মানসিক হিংসাৰ পৰা দূৰত থাকক। এনেকুৱা কৰিলে স্বাস্থ্য ভালে থাকিব। এইখিনিয়ে আছিল আজিৰ দিনটোৰ ৰাশিফল। আমি কাইলৈ আকৌ আহিম ৰাতিপুৱা 5 বজাত। নমস্কাৰ।